মই এজন সাংবাদিকলৈ আজি তেওঁলোকৰ নিউজ চেনেলত মই বহা কথা আছিলে মই বহিব নোৱাৰোঁ কাৰণে মোৰ স্বাস্থ্য বেয়া কাৰণে মই তেখেতলৈ পাৰ্চনেলি সেইখন মই তেখেতলৈ পঠিয়াইছিলোঁ তেখেত সেইখন আমাৰ শক্তি কেন্দ্ৰীয় আছিলে দেই আমাৰ শক্তি গ্ৰুপ এটা আছে শক্তি কেন্দ্ৰীয় এইটো গ্ৰুপৰ যদি কিন্তু মই বিশ্বাস মোৰ ককাইদেউ হয় মই বিশ্বাসত পঠিয়াইছিলোঁ বাৰু যি কৰিলে কৰিলে কিন্তু কথাটো হৈছে এনেই কিছুমান মানুহে ফূৰ্তি পাব নালাগে যে অখিল গগৈ আমাৰ চিফ ছেক্ৰেটেৰীলৈ পত্ৰ দিলে বিল আছিল দুভাগ হৈ গ'ল দেই এইটো ফূৰ্তি পাব নালাগে ফটকা ফুটাব নালাগে হা আৰু মই সেইকাৰণে কৈছোঁ মই মই বিল আছিল নিজেই লৈছোঁ মই একচুৱেলি অব্যাহতি বিচাৰিছিলোঁ মই দুমাহৰ অব্যাহতি বিচাৰিছিলোঁ কিন্তু বৰ্তমান অসমৰ যিটো পৰিৱেশ পৰিস্থিতি সংগঠনে আলোচনা কৰি হৰ কুমাৰ গগৈৰ লগত মই এতিয়া জাজিত বহিছিলোঁ আমি একেলগে ভাত খাইছোঁ তাত মোক হৰহে কৈছে যে তই দুমাহৰ অব্যাহতি ল'ব নোৱাৰ আৰু এমাহৰ কাৰণে কেৱল মাত্ৰ বিশ্ৰাম দিয়া হ'ব আৰু মোৰ এটা অপাৰেচন কৰিবলগীয়া আছে আৰু অপাৰেচনতকৈও ডাঙৰ কথা হৈছে মোৰ ভণ্টি আহি আছে মোৰ ভণ্টি ডুবাইত থাকে তাই ডুবাইৰ পৰা আহি কাইলৈ পাবহি তাইক লৈ মই অলপ ফুৰা ফুৰাবলৈ যাম নহ'লে তাইক খুব কাজিয়া কৰিব তাইক মই ফুৰাব নিবই লাগিব আৰু কিছুমান আমাৰ আৰু অকল পৰিয়ালক সময় দিয়াৰ খুব প্ৰয়োজনীয়তা আহি পৰিছে কিন্তু কোনো এটো কথা ভাবি উৎফুল্লিত হ'ব নালাগে যে বাংলাদেশীৰ বিৰুদ্ধে আমাৰ আন্দোলনখন ৰখি যাব বিৰ লাচি থানাত হাজাৰ হাজাৰ সৈনিকে বাংলাদেশীৰ বিৰুদ্ধে অভিযান চলাই যাব কাইলৈ পৰা পুনৰ অভিযান চলিব আজি আমি সৰু সেইদিনা আমগুৰিত এজন সন্দেহযুক্ত বাংলাদেশীয়ে অষ্টম শ্ৰেণীৰ ছোৱালী এজনীক কিডনেপ কৰি লৈ গৈছে অসম পুলিচ অসম চৰকাৰ এতিয়ালৈকে ছোৱালীজনীক উদ্ধাৰ কৰিব পৰা নাই তাত আমাৰ আপত্তি আছে চৰকাৰ ফেইলিয়াৰ হৈছে এতিয়া যদি চৰকাৰ ফেইলিয়াৰ হয় আমি আঠচল্লিছ ঘণ্টা সময় দিছোঁ তেন্তেটো আমগুৰিত হুলস্থুল হ'ব বিৰ লাচি থানা সৈনিকে সোধাই নেৰিব্ৰ এখন বিশ্বাসত দিয়া ককাইদেউ এজনে স্পষ্টকৈ মই নামটো নকওঁ মই সদায় শুনক আজি যিমানেই নাগৰিক সভাতো হোৱা নাই আজি ৰাইজৰ দলৰ সভাত যিখিনি প্ৰস্তাৱ ল'লে আমিতো সেইখিনি নেমানো এখন ৰাইজৰ দলৰ সভাহে হৈছিলে আজি ৰাইজৰ দলৰ সভাৰ আমি কোনো প্ৰস্তাৱ নেমানো আৰু অখিল গগৈয়ো ফূৰ্তি পাব নালাগে যে ৰঞ্জু পানী ফুকনৰ শৃংখল চলিয়াৰ মাজত কাজিয়া হৈছে বুলি বীৰ লাচি থেনাক দুভাগ কৰিবলৈ চৰকাৰ বিফল হৈ গ'ল চৰকাৰী গোটেই যন্ত্ৰ বিফল হৈ গ'ল এখন লাভ লেটাৰে বীৰ লাচি থানাক দুভাগ কৰিব নোৱাৰে আৰু যেতিয়ালৈকে আমি জীয়াই আছো বীৰ লাচি থেনাৰ এই সত্তাটো একত্ৰিত হৈ থাকিব আৰু আজি এইবোৰ যিবিলাক দুষ্ট চক্ৰ দেই দুষ্ট চক্ৰই যিবিলাক নিউজ বজাইছে তাৰ পিছৰ পৰা বিল আচি থানা আৰু ষ্ট্ৰং হ'ব আমি আৰু একতাৰে আগবাঢ়িম আজি এতিয়া ৰুমটো তাই ফেচবুক যোগে গোটেই কথাখিনি জনাই আছে বৰ্তমান মই চাই আছিলোঁ এতিয়া আপোনালোক অহাৰ কাৰণে মই চাব পৰা নাই আকৌ চাম আৰু অনাগত দিনত এখন ঐক্যবদ্ধ সংগ্ৰাম হ'ব আৰু দেশ আৰু জাতি যদি প্ৰতি যদি ভাবুকি আহে শৃংখল চলি আহে বিল লাচি থানাৰ এজন সাধাৰণ সৈনিক হিচাপে নৰিয়া দেহাৰে যুঁজিবলৈ আগবাঢ়ি আহিম আপুনি আপুনি লগ পোৱাই পচে এইটো সংগঠনে নহয়